যাৰ লগত কোনো নাই তেওঁৰ লগত হেনো ভগৱান থাকে, হয়তো সেয়াই সত্য, সেয়াই আমাৰ সাহস। সেই সাহসক লগত লৈ জীৱনলৈ অহা প্ৰত্যাহ্বানক নেওচি জীৱনত আগুৱাই যোৱাৰ চেষ্টা জুৰিয়াৰ এজন ছাত্ৰৰ। কঠোৰ নিয়তিয়ে সৰুতে পিতৃক আৰু দুদিনমান পূৰ্বে মাতৃকো কাঢ়ি লৈ যোৱাত জুৰিয়াৰ তেলিয়া গাঁৱৰ কংকনজ্যোতি বৰা নামৰ এই নিথৰুৱা ছাত্ৰজনে ধুতি চেলেং পৰিধান কৰিয়ে অৱতীৰ্ণ হৈছে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাত। মাতৃবিয়োগৰ পিছদিনাই স্থানীয় ৰাইজে পৰীক্ষা কেন্দ্ৰলৈ আনি পৰীক্ষাত বহুৱালে এইজন ছাত্ৰক। জুৰিয়াৰ তেলিয়া গাঁৱৰ কংকনজ্যোতি বৰা নামৰ ছাত্ৰজনৰ পিতৃ আগতেই মৃত্যু হৈছে। তেওঁৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা আছে। যোৱা দুদিনমানৰ আগতে তেওঁৰ মাতৃৰো বিয়োগ হয়। মাতৃক হেৰুৱাৰ দুখতে ছাত্ৰজনে পৰীক্ষা এৰিব লগা অৱস্থা হৈছিল। এই অৱস্থা দেখি ৰাইজে তেওঁক সোমবাৰে পিছবেলা পৰীক্ষা কেন্দ্ৰলৈ আনে। পিতৃ মাতৃ হেৰুওৱা ছাত্ৰজনক পৰীক্ষা কেন্দ্ৰলৈ পঠিয়াই বিশিষ্ট সমাজকৰ্মী মিণ্টু শইকীয়াই ৰাইজে এই সময়ত ছাত্ৰজনৰ কাষত থিয় দিয়াত কংকনজ্যোতি বৰাৰ মনোবল বৃদ্ধি পাব বুলি আশা কৰা হৈছে। মাকৰ অসুখ হ'ল আৰু গুৱাহাটীলৈ নিলোঁ, জইণ্ডিচ বেছি হ'ল। তাৰপিছতে নিয়াৰ পিছতে আমি ট্ৰিটমেণ্ট কৰিলোঁ, বেছি হ'ল, বচাবও নোৱাৰিলোঁ। তাৰপিছত ঘৰলৈ পঠাই দিলে, ঘৰতো আনি আৰু নগাঁও নাৰ্ছিঙলৈও নিয়া হ'ল। নাৰ্ছিঙতো দুৰাতি ৰাখিলোঁ, তাতো ভাল কৰিব নোৱাৰিলোঁ। তাৰপিছতে ডেড বডি এয়া ঘৰলৈ লৈ অহা হ'ল। এতিয়া ল'ৰা দুটা আছে, ল'ৰা দুটাকে এতিয়া মই বৰমাকে চোৱা চিতা কৰিব লাগিব। ঘৰখনৰ অৱস্থা ইমান ভাল নহয়, বাপেকো ঢুকাইছে, এতিয়া মাকো ঢুকাল, আৰু সেয়াই মই এতিয়া চাব কৰিব লাগিব। মোৰ এতিয়া স্বামী বুলিবলৈও নাই, ছোৱালী এজনী কষ্ট কৰি ছোৱালীজনীকো মই পঢ়াই কৰি ডাঙৰ কৰিছোঁ। এতিয়া ঘৰখন চোৱা চিতা এতিয়া মোৰ ওপৰতে। তাৰপিছত এতিয়া মই চৰকাৰ এতিয়া মুখ্যমন্ত্ৰীয়ে কি কৰে তাকে সহায় কৰিব আৰু। তাতে মই বৰমাক হওঁ আৰু, বৰমাকে এতিয়া মই চোৱা চিতাই কৰিব লাগিব। বাপেক ঢুকোৱা 8 বছৰ হৈছে, 8 বছৰ হৈছে আৰু পৰীক্ষাৰ সময়তে এতিয়া মাক ঢুকাইছে। নগাঁৱৰ পৰা নিতুল দাসৰ ৰিপৰ্ট, এনিটাইম 24।